টেলাৰ কাম কৰিম বুলি গৈছিলে, মই পইচা পাতি নাই, পইচাও মই বেলেগৰ পৰা ধাৰলৈ আনিছিলোঁ 2500 টকা। তাৰপৰা ট্ৰেইনত যাওঁতে কোন জেগাত জানো বিহাৰৰ ওচৰতে বুলি কৈছে, তাতে মাথাই ফালি কটা বুলি কৈছে, এতিয়া কটা হয় দেখাততো কটাই দেখিছোঁ, কেনেকৈ কি হ'ল নাজানো, লগত যোৱাকেইজনো শুই আছিলে বুলি কৈছে। 4টা বজাত আমাক মাকে আহি আমাক জগাইছে, সেই লগৰ ল'ৰাজনে ল'ৰাজনৰ মাকে কৈছে এনেকৈ এনেকৈ হ'ল চোন, তেনেকুৱা অৱস্থাত যেতিয়া উশাহটো ঘেক ঘেক কৰি আছে বুলি কৈছে, মেডিকেল নিলেগৈ আৰু ৰেলৱে ডিপাৰ্টমেণ্টে, তাৰপৰা মেডিকেল নিয়াৰ পাছত ঘেক ঘেক কৰিছিলে, মই তেতিয়া মনটো ভাল লাগিছে, ভাল হ'ব চাগে বুলি ভাবিছিলোঁ। তাৰপাছতে অলপ পাছতে শুনিছোঁ ডেথ হ'ল বোলে, তাৰপৰা মেডিকেলৰ পৰা ফোন কৰিছে আমালৈ, ডেট নিবলৈ আহিব লাগিব গাৰ্জেন, আমিতো যাব নোৱাৰোঁ গাৰ্জেন, পইচা পাতি নাই, হাজিৰাকৈ খোৱা মানুহ দিলোঁ, ঘটনাটো হোৱা বুলি আমি গম পাইছোঁ। তাত ট্ৰেইনত মানে মানুহে কাটি পেলাই ঠেলা মাৰি দিলে, এতিয়া আমিতো ল'ৰাটো ব্যৱস্থা কৰিবলৈতো আমাৰ কোনো ফালে উপায় নাই, হাতত পইচা পাতি নাই, ইমান দূৰলৈ আমি এতিয়া ল'ৰাটো আনিবলৈ যাব নোৱাৰিছোঁ, উপায় নেকি আছে, থানালৈ গৈছিলোঁ, থানাটো কোনো ৰিস্ক নলয়, এতিয়া আমি কৰিবলগীয়া একো উপায় নেকি আছে। আমি কোনদিনাখন গৈছিলে ল'ৰাটো ঘৰৰ পৰা? 5 তাৰিখে হয়। কিমান বয়স তাৰ 21 বছৰ হৈছে। এতিয়া অনা ব্যৱস্থাটো আমি এতিয়া কেনেদৰে আমি কৰিম, এতিয়া নিজকে আমি মূৰে হৈয়াই গৈছে, কিমান হাতত পাই পইচা নাইকিয়া মানুহ, এতিয়া কি কৰোঁ এতিয়া তেখেতলোকক হেৰি কৰি সন্দেহ কৰিছে। এতিয়া সন্দেহটো জনাত মানে ভাবিছোঁ ল'ৰাটোক কোনোবা ভিতৰতে ট্ৰেইনৰ ভিতৰতে ঘাপ মাৰি পেলাই ঠেলা মাৰি পেলাই বাহিৰত পেলাই দিলে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।